নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই আজি তোমালোকক ডিটাৰমিনাৰৰ বিষয়ে বুজাম আমাৰ এইচএসএলসি ষ্টুডেণ্টখিনিৰ কাৰণে বেছি প্ৰয়োজন ডিটাৰমিনাৰ আমি টপিকসটো ষ্টাৰ্ট কৰাৰ আগতে মই তোমালোকক এটা কথা কৈ থৈ দিওঁ যে কি কথা যে আমাৰ যেটো চেনেল আছে ৰামানুজন টিউটৰিয়েল হোম চেনেল এই চেনেলটো তোমালোকে সাবস্ক্ৰাইব কৰি দিবা আৰু লগতে নটিফিকেশন বেল আইকনটো যেটো দিয়া থাকে তেটো ক্লিক কৰি দিবা ইয়াত স্ক্ৰিনত আই যাব ঠিক তেনেদৰে তোমালোকে সাবস্ক্ৰাইব বটনটো ক্লিক কৰি থবা তেতিয়াহে আমাৰ নতুন আহিব লগা অৰ্থাৎ এডুকেশনাল যিবিলাক ভিডিও আছে গ্ৰামাৰৰ ওপৰত বা আমি বেলেগ জিকেৰা সাবজেক্ট সায়েন্স ম্যাথমেটিক্স আমি শিকাম সেই সাবজেক্ট বিলাক তোমালোকে এই চেনেলৰ যোগেৰে পাই থাকিবা ঠিক আছে ধন্যবাদ পিছে আমি আমি টপিকসটো ষ্টাৰ্ট কৰো আজি আমাৰ টপিকসটো হল ডিটাৰমিনাৰ আমি ডিটাৰমিনাৰ বিলাক বিশেষকৈ এক্সামত আহে কিন্তু আমি ডিটাৰমিনাৰ কি প্ৰথমতে এটো জানিব লাগিব ডিটাৰমিনাৰ ষ্টাৰ্ট কৰাৰ আগতে আমি ডিটাৰমিনাৰৰ সম্পৰ্কে বিশদভাৱে আমি জানিব লাগিব ডিটাৰমিনাৰ আসলতে ইউজ কৰা হয় স্পেসিফিচিটিৰ কাৰণে অৰ্থাৎ বস্তু এটা স্পেসিফিকেশনৰ কাৰণে এটা নাউনৰ আগত কিছুমান ওয়াৰ্ড ব্যৱহাৰ কৰা হয় যিবিলাক স্পেসিফিচিটি বা স্পেসিফিক অর পার্টিকুলার টাইপ বুঝোৱাৰ কাৰণে হেবিলাক আমি ডিটাৰমিনাৰ বুলি কওঁ ডিটাৰমিনাৰ আৰ ইউজড ইন ফ্ৰন্ট অফ নাউন টু ইন্ডিকেটস whether you are referring to something specific বা specificity or specification or something of particular type তোমালোকে ভিডিওটো চাই থকাৰ লগতে বহি তোমালোকে বস্তুবিলাক নোট ডাউন কৰি ৰাখিবা যাতে তোমালোকৰ এক্সামত সুবিধা হয় এতিয়া কথাটো হ'ল আমি ডিটাৰমিনাৰ কিছুমান ভাগ ডিটাৰমিনাৰ ভাগ আছে যে কিছুমান ডেমনস্ট্ৰেটিভ ডিটাৰমিনাৰ আছে পজেসিভ আছে ঠিক তেনেদৰে কোৱান্টিফায়াৰ্স আৰ্টিকলস অৰ্ডিনেলস তাৰপিছত তোমাৰ নাম্বাৰস না আৰ্টিকল বিলাক আমি বিশেষকৈ বেছিকৈ জানো আৰ্টিকলস কোনবিলাক তোমালোকৰ এ এণ্ড দা ইয়াতে আকৌ দুটা ভাগত আছে আৰ্টিকলস ইজ ক্লাসিফাইড ইনটু two parts এটা হল ইনডেফিনিট আনটো হল ডেফিনিট ইনডেফিনিট কোনকেইটা এ আৰু এন ডেফিনিট তো তোমাৰ দা তো বেছিকৈ বিপৰে স্পেসিফিক নিৰ্দিষ্টকৈ বুজোৱাৰ ক্ষেত্ৰত সেই মানুহজন মৃত্যু মুখত পৰিল দা মেন ডাইড আফটাৰ মই গৈ পোৱাৰ তাৰমানে পিছত মানুহজন মৰিল আফটাৰ আই হেড ৰিচ টু দিয়াৰ হোম হিয়তৰ ঘৰ পোৱাৰ পিছত মানুহজন মৰিল নিৰ্দিষ্টকৈ বুজোৱাৰ ক্ষেত্ৰত দা আৰ্টিকলটো ব্যৱহাৰ কৰে এটো এটা ডিটাৰমিনাৰ গতিকে মই কেইটামান তোমালোকক এক্সামত অহা চাই কেইটামান মই তোমালোকক দিম স্ক্ৰিনতো আহি থাকিব তোমালোকে চাই থাকিবা যে ইয়াত কৈছে many guests were invited but only they turned up মানে কি যে বহুত কেইজন গেস্ট আহিছে ন ইনভাইট কৰা হৈছিল were invited but only turned up they turned up ইয়াত আমি কি ডিটাৰমিনাৰ হ'ব লাগিব few a few the few এটা কোনটো হ'ব few a few the few ভিতৰত তোমালোকে অনুমান কৰা 1 সেকেন্ড বা 2 সেকেন্ড 3 সেকেন্ড মই সময় দিছো অনুমান কৰাচোন পালা কমেন্টত জনাবা গতিকে চোৱা তোমালোকক মই এনসাৰটো কৈ দিও তাত হ'ব a few এটা কথা মনত অনলি থাকিলে মনত ৰাখিবা a few a little থাকিলে a little few থাকিলে a few ইয়াত a few হ'ব কাৰণ a few ক'ত বহে য'ত গণিব পৰা যায় মানে কাউন্টেবল নাউন্সৰ আগত few বহে মনত থাকিব তাৰপিছত নেক্সট আহিল তোমাৰ we found the house without this difficulty আমি সেই ঘৰটো কোনো কষ্ট নকৰা মানে বহুত কষ্ট নকৰাকৈ পাইছিল ইয়াত আছে মাছ মেনি মোৰ এটা মাছ মানে বহুত মেনি মানেও বহুত মোৰ মানেও বহুত ইয়াত সব মেনি মাছ মোৰ এটা কোনটো হ'ব আমাৰ মোৰ নহয় মেনিও নহয় কাৰণ ডিফিকাল্ট কষ্টটো ডিফিকাল্ট মানে কঠিনতাটো গণিব নোৱাৰি গতিকে মেনি নহয় মোৰ কিয় নহয় কম্পাৰেটিভ ডিগ্ৰী নাই ইয়াতে মানে কম্পাৰিজন নাই তাই কাৰণে আমাৰ এটা মেনি নহয় মোৰ নহয় তোৰ লগতে মাছ হ'ব ইয়াত মাছ চাই Rajnikant is the Scot of Assam. Yet a and da yet da definite article to বহিব নিৰ্দিষ্টকৈ মানে এজন সম্মানসূচক কথা বুজোৱা গৈছে মানে এজন বিশেষ ব্যক্তিক বুজোৱা গৈছে তেখেতক তাৰমানে তুলনা কৰা গৈছে এই ক্ষেত্ৰত তাৰমানে আমি নিৰ্দিষ্টকৈ বুজোৱা গৈছে Rajnikant is the Scot of Assam অসমৰ স্কট বুলি জনা যায় ঠিক আছে this is this room I work in ইয়াত আছে a and da ইয়াৰ ভিতৰত কোনটো হ'ব তোমাৰ এ এন দাৰ ভিতৰত আই ওয়ার্ক ইন মই কাম কৰা সেই ঘৰটোত তাৰমানে সেইটো মোৰ ঘৰ যিটোত মই কাম কৰো এটা নিৰ্দিষ্ট বুজিছে গৰে এ এন দাৰ ভিতৰত কোনটো হ'ব দা হ'ব
অনলি আছে অনলি থাকিলে মনত ৰাখিবা এ ফিউ হ'ব ফিউ এ ফিউ ডাফি ইয়াত দিয়া আছে 2004 আহিছিল অনলি ডেছ অফ দ্য এপ্লিকেণ্টছ ৱেৰ সুইটেবল মানে কেইজনমান প্ৰাৰ্থীকে তাৰমানে কি কৰা হৈছিল উপযুক্ত বুলি ধৰা হৈছিল অনলি এ ফিউ অফ দ্য এপ্লিকেণ্টছ ৱেৰ সুইটেবল গতিকে ঠিক তেনেকৈ তোমালোকে আই এক্সপেক্ট অনলি ডেছ এনকাৰেজমেণ্ট ফ্ৰম ইউ মই তোমাৰ পৰা তাৰমানে কি বিচাৰোঁ মই অলপমান তাৰমানে উৎসাহ বিচাৰোঁ অনলি থাকিলে মই ইয়াত এনকাৰেজমেণ্টটো গণিব নোৱাৰোঁ গতিকে ফিউ নহয় ইয়াতে এ লিটিল হ'ব ফিউটো এ ফিউ নহয় ইয়াতে কাৰণটো কি কাৰণ নোহোৱাৰ কাৰণটো হ'ল আমাৰ ইয়াত কি আছে লিটিল আছে আৰু লিটিল এইকাৰণে আছে এনকাৰেজমেণ্ট উৎসাহটো আমি গণিব নোৱাৰোঁ গণিব পৰা বস্তু নহয় এইটো ঠিক আছে from you বা ঠিক আছে my brother is dash NCC cadet এইটো কি হ'ব NCC cadet a n দাৰ ভিতৰত n বহিব nৰ আগত তাৰমানে a এটা আৰ্টিকল প্লাস এনেকুৱা সিস্টেমত যদি থাকে সংক্ষেপতে লিখা হয় তেনেকুৱা শব্দবিলাকৰ আগত n বহে আৰু বিশেষকৈ তাৰ আগত একচুয়ালি কি কনসনেন্ট বিলাকৰ উচ্চাৰণ বিলাক ভাৱেলৰ উচ্চাৰণৰ লগত এড হৈ থাকে সেই কাৰণে তোমাৰ কিন্তু আমি অসমীয়াটো জানো যিবোৰ বৰ্ণৰ উচ্চাৰণ আন বৰ্ণৰ সহায় কৰা সেইবিলাক ব্যঞ্জন বৰ্ণ অৰ্থাৎ কনসনেন্ট ইংলিছত কনসনেন্ট বুলি কয় আৰু যিবিলাক বৰ্ণৰ উচ্চাৰণ আন বৰ্ণৰ সহায় নলৱাকৈ কৰা সেইবিলাকক আমি কি বুলি কওঁ সেইবিলাকক আমি স্বৰ বৰ্ণ বুলি কওঁ মানে তোমাৰ ভাৱেল বিলাক আমি এ আই ও ইউ ঠিক তেনেকৈ এটা যেনেকৈ আৰু এটা কথা ভাৱেলৰ লগত আমি সাধাৰণতে কি জেনেৰেলি কি হয় এন হয় কনসনেন্টৰ লগত এন হয় কিন্তু কন্ডিশনটো কি যদি যেতিয়া তোমাৰ ভাৱেলৰ উচ্চাৰণটো ইউ আৰু ৱাৰ দৰে হয় যেনে 1 ৰূপী নোট আই হ্যাভ ডেছ 1 ৰূপী নোট তাৰ আগত এন নহয় ও তোৰ আগত এন হ'ব লাগে কিন্তু এ কি হ'ব তাতে এ হ'ব মানে ইনষ্টেড অফ এন তাতে এ আমি বহু কাৰণটো কি ৱাৰ দৰে উচ্চাৰণ হৈছে যে দিস হি ইজ এ ইউনিয়ন লিডাৰ ইউৰ দৰে উচ্চাৰণ হৈছে হি ইজ এন নহয় হি ইজ এ ইউনিয়ন লিডাৰ তেওঁ এজন ইউনিয়ন লিডাৰ গতিকে আমব্ৰেলাৰ আগত কিন্তু এন হ'ব কিন্তু ইউ যদি ইউনিয়ন EWE এনেকুৱা শব্দ বা ইউনিভাৰ্চিটিৰ আগত কি হ'ব এ বহিব ঠিক আছে আই ক্যান ডিপেন্ড ডেছ ফ্ৰেণ্ডছ আই হেভ এটা আই হেভ বুলি কৈছে নিৰ্দিষ্টকৈ বুজাইছে গতিকে নিৰ্দিষ্টকৈ বুজোৱাৰ ক্ষেত্ৰত কি হয় দা ফিউ হয় ফিউ এ ফিউ ইয়াতে গণিব পাৰি ফিউটো সেইকাৰণে আমাৰ দা ফিউ হ'ব আই ক্যান ডিপেন্ড ডেছ ফ্ৰেণ্ডছ আই ক্যান ডিপেন্ড দ্য ফিউ ফ্ৰেণ্ডছ আই হেভ মোৰ থকা বন্ধুকেইজন হি ৰিচিভড ডেছ হেল্প ফ্ৰম হিজ টিচাৰ তেওঁ পাইছিল বহুতখিনি সহায় হি ৰিচিভছ মাছ হেল্প এটা মোৰ নহয় মেনিও নহয় হেল্পটো গণিব নোৱাৰে এটা ধৰা হ'ল এটা সেন্টেন্স আছে চাবা তোমালোকে মই দেখুৱাই আছো I got dash help from my mother from my I got dash help from my mother then my father মোৰ দেউতাতকৈ মোৰ মাৰ পৰা মই বেছি সহায় পাইছোঁ এটা তুলনা কৰা হৈছে মেনি মাছ মৰিয়াৰ ভিতৰত কোনটো হ'ব ইয়াত তোমাৰ মাছ নহয় মাছটো বহুত বুজিছে মেনিও বহুত মেনিটো কাউন্টেবলৰ আগত বহে হেল্পটো কাউন্টেবল নহয় গতিকে মোষ্টটো নহয় ইয়াতে কি হ'ব এটা মোৰ হ'ব আমাৰ এটা মোৰ আহিব ঠিক আছে ডেছ ইউনিয়ন লিডাৰ উইল এড্ৰেছ দ্য ৱৰ্কাৰ সেইজন ইউনিয়ন লিডাৰে ৱৰ্কাৰ্ছ বিলাকক মানে কি কৰিব সম্বোধন কৰিব ৱৰ্কাৰ্ছ মানে কোন এটা নিৰ্দিষ্ট হ'ব দা হ'ব কিন্তু যদি আমাক হেৰি সিস্টেমত থাকে তোমাৰ এনে মাজত থাকে নিৰ্দিষ্টকৈ নুবুজায় এনে ইউৰ আগত আমাৰ এ বহে এনৰ সলনি আৰু কনসনেন্টৰ আগত এ বহিব লাগে কিন্তু কিছুমান কনসনেন্টৰ আগত এন হয় যে এন হয় যেনে অনাৰেবল অনেষ্ট কাৰণ হনেষ্ট বুলি উচ্চাৰণ নহয় এইচৰ উচ্চাৰণটো আমাৰ অৰ দৰে হয় অৰ্থাৎ ভাৱেলৰ দৰে উচ্চাৰণ হয় ঠিক আছে আজি এইখিনিতে সমাপ্ত কৰিছোঁ ধন্যবাদ তোমালোকে যেনেকৈ নহওক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবা যাতে নতুন ভিডিঅ'বিলাক তোমালোকে পাই থাকা এইখিনিতে মই মোৰ ভিডিঅ'টো সমাপ্ত কৰিম